হেল্ল' এভৰিওৱান, নমস্কাৰ। মই ৰঞ্জনাই, মোৰ পাকঘৰ ৰঞ্জনা কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে বুলি। আজি মই বনাবলৈ লৈছোঁ এয়া কলমৌ শাকৰ ভাজি মচুৰ দাইলৰ লগত। আৰু এই মচুৰ দাইল এক পুঠি মই তিয়াই লৈছোঁ, এঘণ্টামান প্ৰায় হৈ গ'ল, সুন্দৰকৈ কোমলি আছে। আৰু লৈছোঁ কেইটামান সৰু আলু, এইকেইটা সৰু সৰুকৈ কাটি ল'ম। সকলোৱে জনা এটি সহজ সাধাৰণ ৰেচিপি, তাকে আজি মই মচুৰ দাইলৰ লগত বনাবলৈ লৈছোঁ। এনেকৈ যদি আপোনালোকে মচুৰ দাইলৰ লগত কলমৌ শাকৰ ভাজি খোৱা নাই, তেতিয়াহ'লে এবাৰ ৰেচিপিটো চাব। এনেকৈ এবাৰ বনাই খাই সোৱাদ লৈ মোক কেনেকৈ ক'লে লাইক কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। তেতিয়াহ'লে বোলো পলম নকৰি বনোৱা আৰম্ভ কৰোঁ। সেয়া কেৰাহী প্ৰথমে মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই এয়া ডাঙৰ চাইজৰ এটা বিলাহী লৈছিলোঁ। বিলাহীটো কাটি ল'লোঁ এনেদৰে, আৰু জলকীয়া দি দিছোঁ। এইখিনি অলপ সময় ভাজি ল'ম, বিলাহীখিনি গলি যাবলৈ দিম। বিলাহীখিনি গলি যোৱাৰ পিছত মই আগতে তিয়াই থোৱা মচুৰ দাইলখিনি আৰু সৰু সৰুকৈ কাটি লোৱা আলুখিনি দি দিম। আৰু এইখিনি দিয়াৰ পিছত ভালকৈ মিলাই দিম। আৰু এতিয়া হালধি নিমখো একে সময়তে দি দিছোঁ। হালধি নিমখ দিয়াৰ পাছত ভালদৰে মিলাই ঢাকনখন মাৰি 5 মিনিটমান একেবাৰে ল' ফ্লেমত এইখিনি ভাজিম। আচলতে অলপ সিজিবলৈ দিম, দাইল যিহেতু আগতে তিয়াই কোমলাই থোৱা আছে, বেছি সময় নালাগে। শাক বেছি সময় ভাজিব নালাগে, শাক বেছিকৈ ভাজিলে তাৰ যিখিনি পুষ্টি গুণ আছে সেইখিনি নোহোৱা হৈ যায়। গতিকে সেইবাবে মই এই আলু আৰু দাইলখিনি আগতেই ভাজিয়ে অলপ 90% সিজিবলৈ দিছোঁ। এবাৰ চাই লৈছোঁ আলুখিনিও সিজিছে নাই, এবাৰ চেক কৰি লৈছোঁ, এয়া সিজি গৈছে। এতিয়া মই ইয়াতে ৰেডি কৰি লোৱা শাকখিনি দি দিম। এয়া শাকখিনি দি দিলোঁ, শাকখিনি দি ভালদৰে মিলাই দিছোঁ। ভালদৰে মিলাই ঢাকনখন মাৰি একেবাৰে ল' ফ্লেমত ভাপতে সিজিবলৈ দিম। অকণমান পানীও দি দিছোঁ। এতিয়া ঢাকনখন মাৰি দিছোঁ, 5 মিনিটৰ ভিতৰতেই ভাজিখন ৰেডি হৈ যাব। এয়া 5-6 মিনিটমান হৈ গ'ল, মাজতে এবাৰ দুবাৰমান মই চেক কৰি চাইছিলোঁ। অৱশ্যে এতিয়া মোৰ এয়া কলমৌ শাকৰ আজি ভাজি মচুৰ দাইলৰ সৈতে বনোৱা এই ভাজিখন ৰেডি হৈ গ'ল। গৰম গৰম ভাতৰ লগত আমি সকলোৱে জুতি ল'লোঁ, খুব ভাল লাগিল। আপোনালোকেও এনেদৰে এবাৰ বনাই খাই সোৱাদ লৈ চাব, নিশ্চয় ভাল পাব বুলি মোৰ বিশ্বাস। পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে থাকক, কুশলে থাকক। আজিলৈ আহিছোঁ, ধন্যবাদ।